ব্ৰহ্মপুৰ সমষ্টিৰ মাজতে আহি গ'লোঁ, কেইবাবাৰো আহিছোঁ। আজি আৰু আনুষ্ঠানিকভাৱে আমাৰ যিসকল দলৰ কাৰ্যকৰ্তা আছে, বিধায়ক সকলোৰে সৈতে এবাৰ দেখা কৰাৰ বাবে আহিছোঁ। নমিনেশ্যন দিয়াই নাই, আৰু যিকোনো যুদ্ধত তো প্ৰত্যাহ্বান অলপ থাকিবই। এনেকুৱা নহয় যে আৰু কি বুলি কয়, বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱাৰ প্ৰশ্ন নুঠে, নিৰ্বাচনটো হ'বই। গতিকে চাওঁ, আমি আমাৰ জনসাধাৰণ আমাৰ সৈতে আছে, কাৰ্যকৰ্তাসকল আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আশীৰ্বাদ আছে, প্ৰধানমন্ত্ৰী ডাঙৰীয়া আশীৰ্বাদ আছে, নিৰ্বাচন ভাল হ'ব। কোনো চৰ্চাটো সংবাদ মাধ্যমত আছে, অন্যান্য ঠাইত আছে, জনসাধাৰণৰ মাজত চৰ্চা নাই। কাৰণ কেন্দ্ৰত যিহেতু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী গ্ৰহণ কৰিব, এই কথাটো সৰ্বজনবিদিত আৰু বিভিন্ন মাধ্যমত এইটো প্ৰকাশো পাইছে। আৰু অসমত তিনিবাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া তিনি বছৰ আছে চৰকাৰ, সফল এজন মুখ্যমন্ত্ৰী, সক্ষম মুখ্যমন্ত্ৰী। এই সময়টোত জনসাধাৰণো এনেকুৱা নহয় যে বেলেগ এজন মানুহ প্ৰাৰ্থিত্ব দিব। মই নাভাবোঁ যে এইটো বহুত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব, কাৰণ জনসাধাৰণ যথেষ্ট সচেতন। আৰু এই সময়ছোৱাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যিখন কেন্দ্ৰ চৰকাৰ, এই চৰকাৰকেইখনে যথেষ্ট কাম কৰিছে। বিজেপি চৰকাৰে মহিলা সবলীকৰণৰ ওপৰত যথেষ্ট গুৰুত্ব দি আহিছে আৰু এইবাৰ নিৰ্বাচনত আমি মানে মহিলা ভোটাৰক টাৰ্গেট কৰা হৈছে। গতিকে এফালে যদি ৰজিনা তিৰিকো মহিলা, গতিকে তাৰ মাজত আপুনি কেনেকৈ ধৰণে তেখেতসকলক প্ৰত্যাহ্বান স্বীকাৰ কৰিব? এনেকুৱা হ'লেতো ছিটটো এৰি দিব লাগিব দেখোন তেওঁ, হয়নে নহয়? প্ৰাৰ্থিত্ব আমাৰ প্ৰথমত আমাৰ চৰকাৰে ঘোষণা কৰিছে, আমাৰ চৰি যিটো কেণ্ডিডেটৰ লিষ্ট ওলালে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰথমতে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ নাম প্ৰকাশিত কৰিছে। সেই মুহূৰ্তত আমি বেলেগে কোনে প্ৰাৰ্থিত্ব দিব সেই কথা চিন্তা কৰা নাছিল। কাৰণটো হৈছিল যে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটে সমগ্ৰ ভাৰতবৰ্ষত এই কথা নিশ্চিত আছিল যে জনসাধাৰণ ভাৰতীয় জনতা পাৰ্টীৰ সৈতে আছে। আৰু মহিলা সবলীকৰণৰ ক্ষেত্ৰত এই বিষয়টো আৰু মই ভাবোঁ এটা প্ৰশ্নটো আহিব নালাগে। কোন প্ৰতিদ্বন্দ্বী হ'ব, কোন বিপৰীত বিৰোধী কেণ্ডিডেট হ'ব, সেই কথালৈ আমি চিন্তিত হোৱা নাই। আমিতো অলৰেডি 12+ বুলি কৈ থৈছোঁ, চাওঁ ছিটুৱেশ্যন সলনি হ'লে 14খনৰ আমি ভাল ৰিজাল্ট কৰিম বুলি আশা কৰিছোঁ। এতিয়া সময় আছে, আৰু অকণমান চিন্তা চৰ্চা কৰিব লাগিব, কাম কাজবিলাক চলি আছে। আৰু দলটো মিত্ৰজোঁট আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদ, PPPL আৰু গণশক্তি, সকলোৱে জনসাধাৰণৰ লগত আছে। জনসাধাৰণ যেতিয়া লগত থাকে তেতিয়াহ'লে আপুনি নিশ্চিতভাৱে শক্তিশালী অনুভৱ কৰিব। আৰু আমি ভাবোঁ যে জনসাধাৰণ আমাৰ সৈতে আছে, আমি এই কথা প্ৰমাণ কৰিছোঁ। আমি যদি নিৰাপত্তা নোহোৱাকৈ মানুহৰ মাজত যাব পাৰোঁ, জনসাধাৰণৰ সন্মুখলৈ যাব পাৰোঁ, জনসাধাৰণৰ লগত ডাইৰেক্ট কথা পাতিব পাৰোঁ, তাৰমানে বুজিব লাগিব যে আমাৰ দলটো গণবিচ্ছিন্ন নহয়, আমাৰ দলটো জনসাধাৰণৰ লগত আছে। আপুনি বাৰু ৰজনীতা তিৰ্কিয়ে হওক, মই দুগৰাকীলৈ দুজনৰ কথাই কৈছোঁ, ব্ৰহ্মপুৰী সমষ্টিত আপোনালোকে বিশিষ্ট অতিথি হিচাপে দেখিছিলোঁ, এতিয়া কিন্তু গুৰু দায়িত্ব দি দলে আপোনালোকক পঠিয়াইছে, আপোনাকে হওক বা ৰজনীতা তিৰ্কিকে হওক, ৰাইজক কেনেকৈ পঠিয়াব, কেনেধৰণে আপুনি মই তেওঁলোকৰ কথা নাজানো, বেলেগৰ কথা মই নাজানো। কংগ্ৰেছৰ স্বৰূপটো ইতিমধ্যে দেখা পাইছে আৰু কংগ্ৰেছৰ তেওঁলোকৰ এক্সপিৰিয়েঞ্চ আছে, কিন্তু আমি জনসাধাৰণৰ সৈতে আছোঁ, ইমান দিন ৰাজনীতিত আছোঁ, কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ জনসাধাৰণৰ লগত কথা পাতি আছোঁ। জনসাধাৰণে বিশ্বাসটো নিশ্চিতভাৱে দেখিছে আৰু এই বিশ্বাসৰ আধাৰতে দলে আমাক প্ৰাৰ্থিত্ব দিছে। আমি মাত্ৰ নিমিত্তহে, আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু দলটোক আমি ৰিপ্ৰেজেণ্ট কৰোঁ। ব্যক্তি বহুত সময়ত আপোনালোকে নাভাবিব যে বহুত ইম্পৰ্টেণ্ট। ব্যক্তিৰ ক্ষেত্ৰত আপোনালোকে নিজৰ ছাৰ্ভেত দেখিছে যে ব্যক্তিত্বৰ বাবে খুব কম সংখ্যক ভোটে আহে, বাকীখিনি দল আৰু জনসাধাৰণৰ সৈতে যিটো সম্পৰ্ক ৰখা কাৰ্যকৰ্তাহে মানি দিয়ে। গতিকে এই ক্ষেত্ৰত মই আপুনি সোধাৰ দৰে আমি জনসাধাৰণে যিহেতু আমাক দেখিছে, জনসাধাৰণ দেখাটোৱে বিশ্বাস। আমি আজিলৈকে মই যি সাংসদ হৈ আছোঁ এই সময়ছোৱাত আমাৰ কাৰ্য এনেকুৱা নহয়, আপোনালোকে নাভাবিব যে মানুহে আজি কয় যে আপোনালোকে দিল্লীত নিচিঞৰে কেলে, যেতিয়া আপোনাৰ চৰকাৰ থাকিব, চৰকাৰে যেতিয়া ভবা কামবিলাক কৰি থাকিব, ৰাজ্য চৰকাৰ আপোনাৰ আছে, ৰাজ্য চৰকাৰে যেতিয়া আমি ভবামতে কাম কৰি আছে, তেতিয়া আপুনি টেবুল ঢুকিয়াবলৈ বা তাত বাঘৰ গৰ্জন দিবৰ কাৰণে কোনো দৰকাৰ নাই নহয়।
প্ৰয়োজন আছিল নেকি? যদি নহয় তেতিয়া দেখা যাব, আমি যিখিনি ভাবিছোঁ সেইখিনি কথা অসমৰ ক্ষেত্ৰত, উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰতে হওক, যথেষ্টখিনি কাম কৰিছে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজিৰ তাৰিখলৈকে অসমেই 20-12 বেছি ভ্ৰমণ কৰিছে, উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিছে। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি ভ্ৰমণ কৰাটো ডাঙৰ কথা নহয়, আমাৰ সৈতে যিটো আমি কাটাপ এটা ভাবিছিলোঁ উত্তৰ পূৰ্বাঞ্চলক মূল সুঁতিৰ সৈতে, আমাৰ যিটো ডিলিংক ব্যৱস্থা আছিল, এইটো এটা লিংক স্থাপিত হৈছে। তেখেত অসমৰ কেতিয়াও অসমক ৰিপ্ৰেজেণ্ট কৰা নাছিলে, কিন্তু অসমৰ সেই আমাৰতো 14টাহে ছিট আছে, উত্তৰ পূৰ্বাঞ্চলক লৈ 25টামান ছিট। এই ছিটবিলাকক লৈ পেলাই ৰাজনৈতিকভাৱে যিটো কথা ভাবি থাকে, সেই কথাটো বহুত ওপৰলৈ গ'ল। গতিকে এইবিলাক কথাও চাব লাগিব, কাৰণ আমাৰ ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ লগত লিংক আপ হোৱাৰ কাৰণে আমাৰ আগতে যিটো চিন্তাৰ মানসিকতা আছিলে, ইনভেষ্টমেণ্ট আছিলে, টুৰিজিম আছিলে, এই ক্ষেত্ৰতো যথেষ্ট আপুনি দেখিছে বাধাপ্ৰাপ্ত হৈছিল। আৰু যেতিয়াই লিংক হৈ গ'ল, মানুহ কনভিন্স হ'ল যে উত্তৰ পূৰ্বাঞ্চলত এতিয়া উগ্ৰপন্থী নাই, উগ্ৰপন্থী মানুহে মানুহবিলাকে শান্তিপূৰ্ণভাৱে ৰখিছে, গতিকে ইনভেষ্টমেণ্টো আহিছে, নিবনুৱা সমস্যাও দূৰ হৈছে আৰু ভাল হৈছে, এইটোৱেই বিশ্বাস মই ভাবোঁ। তেওঁলোকে অসন্তুষ্টি বুলি নক'ব, কাৰণ তেওঁলোকে দলটো নেতৃত্ব দিছিলে, মত প্ৰকাশৰতো অধিকাৰ আছে, মত প্ৰকাশৰ অধিকাৰ যদি কিবা এটা নাই বুলি ক'লে অসন্তুষ্ট হ'ব পাৰে নেকি? ৰাজেন গোহাঁই ডাঙৰীয়া জ্যেষ্ঠ নেতা, তেওঁলোকে দলটো নেতৃত্ব দিছিলে, তেওঁলোকে কিবা অসন্তুষ্টি দেখিছে কৈ দিছে, কিন্তু তেওঁলোকেতো আস্থা ৰাখি থৈছে, তেওঁলোকে দলটোৰ পৰাতো পদত্যাগ কৰা নাই বা তেওঁলোকে গুচি যোৱা নাই, তেওঁলোকে কেতিয়াও নেযায়, তেওঁলোকে দলটো গঢ়িছে, তেওঁলোকৰ মত প্ৰকাশৰ অধিকাৰ আছে, আৰু তেওঁলোকে যেতিয়া মত প্ৰকাশ কৰে আমি সন্মান সহকাৰে গ্ৰহণ কৰোঁ।